কাইলৈ বন্ধ থাকিব ৰাজ্যৰ 12খন কৈ জিলা শিক্ষানুষ্ঠান সরকারি বেসরকারি কার্যালয় বন্ধ ঘোষণা করা হৈছে কোন কোন জিলাত বন্ধ ঘোষণা করা হৈছে আমি লৈ আহিছো সবিশেষ তালিকা এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ কিয়নো কাইলৈ ৰাজ্যৰ 12 জিলাত বন্ধ ঘোষণা কৰিছে প্ৰশাসনে কাইলৈ বন্ধ থাকিব ৰাজ্যৰ 12খন কৈ জিলা এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ স্থগিত থাকিব শিক্ষানুষ্ঠান সরকারি বেসরকারি সকলো কামকাজ শিক্ষানুষ্ঠান বন্ধ ঘোষণা করা হৈছে সরকারি বেসরকারি কার্যালয় বন্ধ ঘোষণা করা হৈছে তৃতীয় পৰ্যায়ৰ নির্বাচনক লৈ এই বন্ধ ঘোষণা কৰিছে প্ৰশাসনে ৰাজ্যৰ সাধাৰণ প্ৰশাসন বিভাগে জাৰি কৰিছে নিৰ্দেশনা জৰুৰী নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ প্ৰশাসনৰ তৰফৰ পৰা আৰু 12খন কৈ জিলাত এই বিশেষ নিৰ্দেশনা দিয়া হৈছে সারি সমষ্টিৰ অন্তৰ্গত সকলো জিলাত বন্ধ ঘোষণা প্ৰশাসনৰ নলবাৰী বৰপেটা কামৰূপ মেট্ৰো বন্ধ ৰাখিব কাইলৈ দিনটো গোৱালপাৰা বৰপেটা বঙাইগাঁও চিৰাং কাইলৈ বন্ধ ঘোষণা কৰিছে 12খনকৈ জিলাত যেতিয়া বন্ধ ঘোষণা কৰিছে কাইলৈ দিনটোত ভোট গ্ৰহণৰ বাবে এই সিদ্ধান্ত প্ৰশাসনৰ বাক্সা ধুবুৰী দক্ষিণ শালমৰাটো বন্ধ ঘোষণা কৰিছে প্ৰশাসনে এক জৰুৰী জাননী জাৰি কৰিছে প্ৰশাসনে ভোটাৰৰ সুবিধাৰ্থে এই বন্ধৰ নিৰ্দেশনা প্ৰদান কৰিছে প্ৰশাসনে গুৱাহাটী বৰপেটা ধুবুৰী কোকৰাচাৰত অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু চাৰিটা লোকসভা সমষ্টিত যিহেতু কাইলৈ ভোট গ্ৰহণ অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে দুটা পৰ্যায়ৰ ভোট গ্ৰহণ সম্পন্ন হৈছে অসমত কাইলৈ শেষ পৰ্যায়ৰ নিৰ্বাচন অৰ্থাৎ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ অনুষ্ঠিত হ'ব আৰু তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণৰ পূৰ্বে হস্তম হৈ পৰিছে প্ৰশাসন কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যাতায়াত কৰিবলৈ দূৰণিবতীয়া বাছ চিটি বাছৰ অভাৱ ঘটিছে আৰু তাৰ মাজতে এইবাৰ 12খনকৈ জিলাত বন্ধ ঘোষণা কৰা হৈছে কাইলৈ দিনটোত প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী জাননী জাৰি কৰিছে ইতিমধ্যে আমি আপোনালোকক জিলা কেইখন জনাইছো চাৰিটা সমষ্টিৰ অন্তৰ্গত যি কেইখন জিলা সেই জিলা কেইখনতো বন্ধ ঘোষণা কৰিছে প্ৰশাসনে আৰু যিহেতু কাইলৈ চাৰিটা সমষ্টিত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ আৰু চাৰি সমষ্টিত যিকেইখন জিলাৰ পৰিছে বা চাৰি সমষ্টিৰ অন্তৰ্গত যিকেইখন জিলা সেই জিলাত বন্ধ ঘোষণা কৰিছে প্ৰশাসনে ভোটাৰৰ সুবিধাৰ্থে এই বন্ধৰ নিৰ্দেশনা প্ৰদান কৰিছে প্ৰশাসনে গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাচাৰত যিহেতু অনুষ্ঠিত হ'ব কাইলৈ ভোট গ্ৰহণ এই চাৰিটা সমষ্টিৰ ভোট গ্ৰহণ অনুষ্ঠিত হ'ব আৰু নামনি অসমৰ এই সমষ্টিকেইটাত কাইলৈ ভোট গ্ৰহণ অনুষ্ঠিত হ'বৰ যাতে সুকলমে অনুষ্ঠিত হয় ভোটাৰৰ সুবিধাৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী জাননী জাৰি কৰিছে আমি ইতিমধ্যে জনাইছোঁ স্থগিত থাকিব শিক্ষানুষ্ঠানৰ পাঠদান সরকারি বেসরকারি কামকাজ বন্ধ রাখব অর্থাৎ সরকারি বেসরকারি কার্যালয় বন্ধ রাখব শিক্ষানুষ্ঠান বন্ধ রাখব পাঠদান অনুষ্ঠিত নহয় বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা করা হয়েছে আর এই 12খনক জেলাত জরুরি জাননী জারি করেছে প্রশাসনের তরফের রাজ্যের সাধারণ প্রশাসন বিভাগে জারি করেছে বিশেষ নির্দেশনা আর চারি সমষ্টির অন্তর্গত সকল জেলাতে বন্ধ ঘোষণা করেছে ইতিমধ্যে আমি জানাইছো জেলা কেখন নলবাৰী জেলা বন্ধ রাখব বরপেটা বন্ধ রাখব কামৰূপ মেট্ৰো দুয়োখন জিলাই বন্ধ থাকিব গোৱালপাৰা জিলা বন্ধ থাকিব বৰপেটা বন্ধ থাকিব বঙাইগাঁও বন্ধ ঘোষণা কৰিছে চিৰাং বন্ধ ঘোষণা কৰিছে বাক্সা বন্ধ ঘোষণা কৰিছে ধুবুৰী আৰু দক্ষিণ শালমৰাটো বন্ধ ঘোষণা কৰিছে প্ৰশাসনে ভোটাৰৰ যাতে কোনো ধৰণৰ অসুবিধা তেওঁলোকে সন্মুখীন হ'ব নালাগে তাৰ প্ৰতি লক্ষ্য ৰাখি যাতে ভোটদান সুকলমে অনুষ্ঠিত হয় তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে 144 ধাৰাও জাৰি কৰিছে আৰু লগতে পাঠদান বন্ধ কৰিছে বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা কৰিছে চৰকাৰী কাৰ্যালয় বন্ধ ঘোষণা কৰিছে বেচৰকাৰী কাৰ্যালয় বন্ধ থাকিব কাইলৈ দিনটো যাতে কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি যাতে ভোটাৰৰ সুবিধা হয় ভালদৰে যাতে তেওঁলোকে ভোট দিবলৈ যাব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী জাননী জাৰি কৰিছে আৰু কাইলৈ এই 12 জিলা বন্ধ থাকিব পাঠদান বন্ধ থাকিব অৰ্থাৎ বিদ্যালয় মহাবিদ্যালয় সকলো বন্ধ থাকিব চৰকাৰী বেচৰকাৰী কাৰ্যালয় বন্ধ ঘোষণা কৰিছে প্ৰশাসনে আৰু এই মুহূৰ্তত এটা জৰুৰী খবৰ কাইলৈ চাৰিটা সমষ্টিত যিহেতু ভোট গ্ৰহণ অনুষ্ঠিত হ'ব আৰু ভোট গ্ৰহণৰ পূৰ্বে প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰা হৈছে জৰুৰী জাননী 12খনকৈ জিলাত কাইলৈ বন্ধ ঘোষণা কৰিছে শিক্ষানুষ্ঠান চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ কাম কাজ বন্ধ ঘোষণা কৰিছে প্ৰশাসনে নলবাৰী বৰপেটা কামৰূপ মেট্ৰ' গোৱালপাৰা বঙাইগাঁও চিৰাং বাক্সা ধুবুৰী দক্ষিণ শালমৰাত বন্ধ ঘোষণা কৰিছে প্ৰশাসনে গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাচাৰত যিহেতু অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু নিৰ্বাচনৰ পূৰ্বে প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী জাননী জাৰি কৰিছে ভোটাৰে যাতে ভালদৰে কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নহয় আৰু ভালদৰে যাতে তেওঁলোকে ভোট দিবলৈ যাব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰা হৈছে এই জৰুৰী জাননী